হোৱাটছআপ গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল মৃগনায়ন ব্লগছলৈ আজি আপোনালোকক স্বাগতম জনাইছোঁ। পোনপ্ৰথমে অকণমান মোৰ ভিডিঅ'টো মই আপোনালোকলৈ আগবঢ়াই দিছোঁ। আজি মোৰ পোৱালিকেইটা দুদিন হৈছে অকণমান আপোনালোকক দেখাম। তাৰ আগত আজি মোৰ ভিডিঅ'টো বনোৱাৰ উদ্দেশ্যটো হৈছে যে আমি যেতিয়া আমাৰ গাহৰিজনীয়ে পোৱালি দিয়ে, সেই পোৱালি দিয়াৰ পাছত আমি কি কি পদক্ষেপ ল'ব লাগে দুটামান মানে আপোনালোকক জনাম। আৰু মই জনাখিনি যিখিনি মই এতিয়ালৈকে শিকিছোঁ জানিছোঁ, আগে পাছেও পাইছোঁ, যিবোৰ প্ৰব্লেম হৈছে যে বা পোৱালি দিয়াৰ পাছত পোৱালি কিছুমান মিছভাৱে বেয়া হয়, ভাল হয় কিছুমান, তাৰ ওপৰত বহুতো কথা আহি পৰে। আৰু কেনেধৰণে আমি ৰাখিব লাগিব যে পোৱালিকেইটা আৰু কিমান এটা আপডাল কৰিব লাগিব, কিমান মানে আৰু কেনেধৰণে যত্ন ল'ব লাগিব, তাৰ ওপৰত আজি অকণমান আপোনালোকলৈ ভিডিঅ'টো বনাই দিছোঁ। এতিয়া চাওক, আমি এজনী গাই যেতিয়া গাভিনী হয়, গাভিনী হোৱাৰ পাছত আমাৰ প্ৰতি মুহূৰ্তত আমি ভাল ধৰণে চাব লাগে। পোৱালি যেতিয়াৰ পৰা গাভিনী অৱস্থাৰ পৰা প্ৰায় পোৱালি দিয়ালৈকে, আৰু পোৱালি দিয়াৰ পাছত আমি যথেষ্টখিনি মানে অকণমান সাৱধানতা মানে অকণমান ছেফটিটো দিব লাগিব যে বাই চিকিউৰিটিবিলাকো অকণমান চাফ চিকুণকৈ ৰাখিব লাগে। মানে ব্লিডিং ফাৰ্ম এখন আপোনাৰ ভাইৰাছৰ ওপৰত যদি বেছি ভাইৰাছ হয়, আপোনাৰ যেনেকৈ মল মূত্ৰবিলাক আপুনি যদি চাফ নকৰে, এখন ব্লিডিং ফাৰ্ম আপুনি যদি বনাবলৈ যায়, সেই মুহূৰ্তত আপোনাৰ ব্লিডিং ফাৰ্মখন বনাব হ'লে আপোনাৰ প্ৰতিটো মুহূৰ্তত আপুনি কি কৰিব লাগিব, মানে ভিতৰ চোৱাটো আপুনি ভাল ধৰণে চাফ কৰি ৰাখিবই লাগিব। আৰু প্ৰতিটো মুহূৰ্তত আপোনাৰ মানে প্ৰতিদিনাখনিয়ে আপোনাৰ এই নীতি নিয়মকেইটা পালন কৰি যাব লাগিব। আৰু পোৱালি ওলোৱা আগ মুহূৰ্ত আৰু পাছ মুহূৰ্তলৈকে আপুনি যেতিয়া পোৱালি ওলোৱাৰ পাছত আপোনাৰ দুটামান আপুনি বেছি মানে গুৰুত্ব দিব লাগিব কথাকেইটা। যেতিয়া পোৱালিটো ওলায়, মাকৰ লগত মানে থৈ যে মাকে যেতিয়া পোৱালিকেইটা যেতিয়া মাকৰ গাখীৰ খায়, সেই গাখীৰ খোৱা দাঁতকেইটা ওপৰত মানে আপোনাৰ কি মানে বিশেষ চাব লাগিব যে আপোনাৰ প্ৰথম দিনাখনি আপুনি ইমান দাঁতকেইটা অকণমান মানে পাতলা হয়, মানে ইমান ডাঠ হৈ নাথাকে। ছেকেণ্ড দিনাখনি আপুনি পৰাপক্ষত অকণমান যিটো আপোনাৰ নখ কটা নীল কাটাৰ বুলি কয় আমি মেচিনটো, সেই মেচিনটোৱে দাঁতকেইটা অলপ কুকুৰি দাঁতকেইটা ওপৰ আৰু তলৰ পাহি আপোনাৰ 8টা দাঁত থাকে, সেই 8টা দাঁত আপুনি অলপ অলপ কাটি দিব পাৰে। আৰু কিয় কাটিব লাগে মানে কথাখিনি অকণমান এনেকুৱা ধৰণৰ, মই আপোনালোকক গাহৰিকেইটা দেখাই পিনে অকণমান আপোনালোকক ক'ম। হ'লেও মই অকণমান আপোনালোকক কৈছোঁ যে মাকে যিটো গাখীৰ খায় ন, পোৱালিকেইটা মানে খাই থকা অৱস্থাত আপোনাৰ কি হয়, মাকৰ গাখীৰটো আপোনাৰ কি হয় কামুৰি দিয়াৰ ফলত মোৰ প্ৰথম অৱস্থাত তেনেকুৱা আছিলে। মই দাঁতকেইটা কাটি দিয়া নহ'ল আৰু মাকে গাখীৰ খাব নিদিলে, আৰু তাৰ ফলত মানে এনেকুৱা হয়, মানে পোৱালিকেইটা যেতিয়া গাখীৰ খাব নাপায় গ্ৰোথটো নুঠে। আৰু প্ৰথম সৰুৰ পৰাই মানে সিহঁতৰ দাঁতকেইটাও বহুত ধাৰ হয়, চোকা। মই ভিডিঅ'টো বনাম বুলি ভাবিছিলোঁ, কিন্তু পোৱালিকেইটা প্ৰায় দাঁতকেইটা কাটি দিলোঁ আগতীয়াকৈ, কিন্তু তাৰ পাছত মই ভিডিঅ'টো বনাইছোঁ আৰু দেখাম বুলি ভাবিছিলোঁ। হ'লেও পোৱালি এটা আনি পিনে আপোনালোকক দেখাম দাঁতকেইটা কিমানটো জোখত মই কাটিছোঁ আৰু কেনেধৰণে কাটিছোঁ, মই সেইটো অকণমান আপোনালোকক ভিডিঅ'ত দেখাব নোৱাৰিলেও আপোনালোকক পোৱালিটো দাঁতকেইটাত দেখাম কেনেধৰণে মই মানে প্ৰচেছটো কৰিছিলোঁ। হ'লেও আপোনালোকে চাওক, মানে এইটো এটা ভুল কিছুমানৰ হৈ যায়। মোৰ প্ৰথমতে হ'ল মানে ভুলটো এনেকুৱা ধৰণৰ হ'ল, প্ৰথম পোৱালি ওলোৱাৰ পাছত মই পোৱালিকেইটা দাঁতকেইটা কাটি নিদিলোঁ। তাৰ ফলত মানে মোৰ গাহৰিজনী যিটো মাকে গাখীৰ খুৱাই থাকে পোৱালি গাখীৰত মানে আপোনাৰ বহুত দাগ লাগিলে, কমেও 5টামান মানে তেনেকৈ দাগ লাগিলে গাখীৰত। আৰু তাৰ কাৰণে মানে পোৱালিকেইটাক প্ৰায় গাখীৰ খাব নিদিলে। আৰু প্ৰথমতে পালোঁ মানে প্ৰচেছটো মই ভাল ধৰণে ইমান জনা নাছিলোঁ। এইবাৰ দ্বিতীয়বাৰ মোৰ গাহৰিজনী, আৰু মই এবাৰ মানে সেই প্ৰচেছটো কৰিছোঁ, যিটো দাঁত কাটি দিয়ে যে ওপৰ পাহি আৰু তলৰ পাহি। এবাৰ চাইছোঁ, এবাৰ ঠিকে আছে, পোৱালিকেইটাও অকণমান গ্ৰোথটো ভাল আছে। আৰু আপোনালোকক অকণমান দেখাম পোৱালিকেইটাক। আৰু এইটো এনেকুৱা ধৰণৰ যে দাঁতকেইটা আপোনাৰ প্ৰথম দিনাখনেই কাটি নিদিব, বা ছেকেণ্ড দিনাখনিও মই এতিয়া কাটিব নালাগিছিলে, কিন্তু ছেকেণ্ড দিনাখনি কাটি দিলোঁ। মোৰ টাইমটো অকণমান শ্বৰ্ট হৈ আছে, হ'লেও দুখ পোৱা নাই, ঠিকে আছে পোৱালিকেইটা। আৰু মানে দাঁতকেইটা ইমান একেবাৰে গুৰিলৈকে কাটিব নালাগে, যদি আপোনাৰ অকণমান বেছি টান হৈ নাযায়, হ'লেও দাঁতকেইটা অকণমান যথেষ্টকেইটা অকণমান হেৰি হয় আৰু টান হয়গৈ। মই কাটোঁতে মানে অকণমান ৰঙচুৱামীয়া পৰিছিলে, মানে একেবাৰে গুৰিলৈকেও প্ৰায় অকণমান এটা গাহৰি মানে অকণমান গুৰিলৈকেও দাঁত এটা কাট খাওঁতে মই তেজ ওলাই আহিলে। তাৰপাছত মই অকণমান আগলৈকে অকণমান দাঁতৰ যিটো কুকুৰিটো, সেই কুকুৰিটো আগৰ জোঙা আগকণ মানে কাটিছোঁ, তেতিয়াও মানে অকণমান তেজৰ নিচিনা হৈছে। কিন্তু এনেকুৱা হয়, কি হয় মানে
দুদিনত আপোনাৰ কাটিব নালাগে প্ৰায় কাটিলে 3 দিন 4 দিন তাৰ ভিতৰত আপোনালোকে দাঁতকেইটা কাটিব পাৰে কিন্তু পোৱালিটো জুচ মানে অকণমান কি হয় জোৰ দিব পাৰে চিঞৰিব পাৰে মাকৰ পৰা অকণমান আঁতৰাই ল'ব আৰু এতিয়া মই গাহৰিকেইটা দেখাম আপোনালোকে চাব মোৰ গাহৰিকেইটা আৰু দাঁতকেইটা কেনেধৰণে মই কাটিছিলোঁ কিন্তু ভিডিঅ'টো বনাব নোৱাৰিলোঁ কিন্তু দেখাই দিছোঁ এতিয়া প্ৰায় গাহৰিকেইটা এনেধৰণে আছে এইজনী মোৰ মাকজনী আৰু গাখীৰ খোৱাকেইটা খাই আছে আৰু এইফালে শুই আছে মোৰ পোৱালিকেইটা প্ৰায় এতিয়া ভিতৰলৈ যাম অকণমান জেগাডোখৰ চাফ চিকুণ কৰিলোঁ মানে গোটেই মানে থকাডোখৰ ইমান শিকোৱা নাই সেইডোখৰ অলপ পানী মাৰিছোঁ চেন আহি আছে পোৱালিকেইটা মানে কি হয় মহটো বেছি মহৰ এতিয়া গৰম ছিজনত আপোনাৰ কি হয় মানে মহৰ যিটো মানে এতিয়া আপোনাৰ যদি গোবৰ এখিনিও লেতেৰা হৈ থকা ঠাইডোখৰত ইমান মহ ওলাইছে সেইকাৰণে অকণমান জেগাডোখৰ চাফ কৰি দিলোঁ এইফালেও অকণমান চাফ কৰি দিয়া হ'ল এইফালকেও আৰু মই এতিয়া অকণমান আপোনালোকক দেখাম পোৱালিকেইটা কিন্তু অকণমান চেঙা হৈ আছে মই এটা লৈ লৈছোঁ এনেধৰণে এতিয়া হাতত মানে মোবাইলটো লৈ পিনে অকণমান প্ৰব্লেম হয় বনাবলৈ এই দাঁত পাহি মানে ইয়াতে আছিলে দাঁত পাহি মই অকণমান কাটি দিছিলোঁ ইয়াক এনেধৰণে কাটি দিয়া হৈছিল দাঁতকেইটা নলিয়াব চাগে দাঁতকেইটা অকণমান কাটি দিয়া হৈছে মাকেও অকণমান বিচাৰি এই মানে এনেধৰণে অকণমান নেইল কাটাৰ যোগেদি আপোনালোকেও কাটিব পাৰে আৰু তেতিয়া মানে আপোনাৰ যিটো মাকৰ গাখীৰটো সেই গাখীৰটোত দাগ বহুত আছে আগৰ পৰাও কামোৰা দাগ আছে এতিয়াও মানে তাৰ কাৰণে মানে সেই খোৱা গাখীৰটো যিটো আপোনাৰ পিয়নি পি থাকে এইটো কাজিয়া লাগি পিনে মাকৰ গাখীৰটো কামুৰি দিয়ে আৰু তাৰ কাৰণে মানে মাকে এইটোৱে খাই থাকিলে তেতিয়া মানে প্ৰায় কমকৈ খাব দিয়ে গাখীৰটো সেইকাৰণে দাঁতকেইটা কাটি দিয়া হয় আৰু বিশেষ মানে এনেধৰণে পোৱালিকেইটা অকণমান যত্ন ল'ব লাগিব আইৰণ বেজীটো মাৰিব লাগে আৰু এতিয়া মই ভাবিছোঁ গৰম ছিজন আইৰণৰ বেজীটো নামাৰোঁ বুলিয়ে ভাবিছোঁ কাৰণ এতিয়া গৰম ছিজনত প্ৰায় পোৱালিকেইটা ঠিকে আছে আৰু সেইকাৰণে ভাবিলোঁ অকণমান এতিয়া মই মানে 2-3টামান মানে মই ছিষ্টেমত ৰাখিম আৰু জেগাডোখৰো অকণমান মই আপোনালোকক কোৱা ধৰণে ভাল ধৰণে ৰাখিছোঁ এনেধৰণেই অলপ